চাক পূর্ণ বিদায় লৈছে আৰু আজি আমি আছো বিল লাচিত খানাৰ উদ্যোগত লাচিত দিবস উপলক্ষে কিক কেনে প্ৰগ্ৰাম চাবলৈ আৰু চাওক মজালা স্কিপ নকৰাকৈ ভিডিঅ'টো চাওক নে কি কয় ইয়াৰ চফিক কি সময় নলৈ আজি সাংস্কৃতিক সন্ধিয়াৰ শুভ উদ্বোধন কৰিবৰ কাৰণে ঐ বা এ চাওক আমাৰ অসমৰ জাতীয় কাঁচ দিগলি নাডেকা মঞ্চত উপস্থিত হৈছে আৰু তেখেতক সম্বৰ্ধনা জনাই আছে মোক মাতিছিল মই যোৱা নাই কাৰণ চাওক না ষ্টেজ যদি ভাঙি যায় মই ৰিক্স ল'ব এনিৱে আজি সন্ধিয়া সাংস্কৃতিক সকলো উপভোগ কৰক আমাৰ লগত প্ৰায় কিবা আৰু বিশেষ আকৰ্ষণ আছে সেই কেম্প সেইকাৰণে সময়টো অকণমান বেছিকৈ লাগিছে আৰু ইয়াতে কিবা অকণমান সেইকাৰণে অকণমান টেকনিকেল ইছ্যু
এইটো আমাৰ প্ৰমোহে বিপিনা গান শেষ কৰাৰ পাছত মই আৰু মোহন আহি আছো খিলিপানে সৰু ফুল দোকানে বজালে সৰু ফুল দোকানে বজালে সৰু ফুল দোকানে সাল পিৰা খাম লাও হৰি এ মোচা লাভ ইউ অল মনি নাই বুলি ভাবিছো সো গাইজ আপনাদের জানে কেবলমাত্র একটা গান নহয়, এয়া সমগ্র অসমের যুবক যুবতীর আবেগ। তেজে দুয়াটি গান আর অসমের জাতীয় কাহ দীপলীনা ডেকার প্রতি থাকা মরম শ্রদ্ধা আর ভালপোয়ার নিদর্শন এনেদরেই থাকে।